2022 যদি আপুনি নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে আমি কম টকাত বেছিছে বেছি কোৱালিটি লিড জেনেৰেশ্যন কৰিব লাগিব আৰু সেইটো কণ্টিনিউৱাছলি কৰি থাকিব লাগিব যাতে আমি বিজনেছটো এক্সপাণ্ড কৰিব পাৰোঁ আৰু গ্ৰ' কৰিব পাৰোঁ। আজি আমি এই ভিডিঅ'টো শিকিম ফেচবুক এড ইউজ কৰি পেলাই আমি কেনেদৰে কোৱালিটি লিড জেনেৰেশ্যন কৰিব পাৰোঁ, কি এনেকুৱা কি পইণ্টৰ ওপৰত আমি ধ্যান দিব লাগিব যাৰ দ্বাৰা আমি লিড কোৱালিটি লিড পাওঁ, কম টকাত পাওঁ আৰু বেছিছে বেছি লিড জেনেৰেশ্যন কৰিব পাৰোঁ। গতিকে ভিডিঅ'টো আপুনি লাষ্টলৈকে চাই থাকিব। হেল্ল' এভৰিৱান, মোৰ নাম ৰূপম শৰ্মা। মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। মই মোৰ দেন 5 yearsৰ পৰা বিজনেছবোৰক হেল্প কৰি আহিছোঁ বেছিছে বেছি লিড জেনেৰেশ্যন কৰাত, বেছিছে বেছি চেল ইনক্ৰিজ কৰাত ডিজিটেল মাৰ্কেটিং ইউজ কৰি পেলাই। গতিকে ভিডিঅ'টো চাই থাকক আপুনি। এতিয়া হ'ল প্ৰথমটো লিড জেনেৰেশ্যন কৰাত প্ৰথমটো কি পইণ্ট হ'ল, যদি আপুনি কোৱালিটি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে ফেচবুক এড ইউজ কৰি পেলাই তেতিয়াহ'লে তাৰ মেছেজিংটো ভাল হ'ব লাগিব। এতিয়া মেছেজিং মানে কি? মেছেজিং মানে হৈছে আমাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চ আছে যাক আমি এডটো দেখাম, এটা গ্ৰুপ অফ অডিয়েঞ্চক আমি দেখাম ন এডটো। এই গ্ৰুপ অফ অডিয়েঞ্চৰ কি পেইন পইণ্ট আছে, তেওঁলোকৰ কি ডিজায়াৰ আছে, তেওঁ কেনেদৰে বেনিফিট হ'ব, সেই কথাবোৰ আমি ক'ব লাগিব। সেই কথাটো আমি তেওঁক ইনফ্লুৱেঞ্চ কৰিব লাগিব, সেইটোক কয় মেছেজিং। যোনটো আমি কথা ক'ব বিচাৰিছোঁ সেই কথাটো যদি তেওঁ হিট কৰিব পাৰে, তেওঁক ইনফ্লুৱেঞ্চ কৰিব পাৰে, তেতিয়া এটা ভাল মেছেজ হৈছে বুলি ক'ব লাগিব। গতিকে মেছেজিংটো সকলোতকৈ ইম্পৰ্টেণ্ট হয় যিকোনো এটা লিড জেনেৰেশ্যন কেম্পেইনত ফেচবুক এড ইউজ কৰি পেলাই। গতিকে সেইটোৰ ওপৰত ধ্যান দিয়ক। আপোনাৰ অডিয়েঞ্চৰ পেইন পইণ্ট, ডিজায়াৰ, প্ৰব্লেম কি আছে সেইবোৰ কেনেকৈ ছল্ভ কৰিব, সেইবোৰৰ ওপৰত আমি মেছেজিংটো বনাব লাগিব। নেক্সট হৈ গ'ল ইউজ ভিডিঅ'। 2022 যদি আপুনি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে, কোৱালিটি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে ফেচবুক এড ইউজ কৰি পেলাই, তেতিয়াহ'লে আপুনি ইমেজ ইউজ কৰা বাদ দিব লাগিব। হয়, ইমেজ ইউজ কৰি ধুনীয়া গ্ৰাফিক্স লগাই পেলাই কেতিয়াও কোৱালিটি লিড জেনেৰেশ্যন কৰিব নোৱাৰি। আমি নিজৰ মাৰ্কেটিং মেছেজটো যদি ইনফ্লুৱেঞ্চ কৰিব বিচাৰোঁ, ভালদৰে লৈ যাব বিচাৰোঁ, তেতিয়াহ'লে ভিডিঅ' ইউজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। আৰু ভিডিঅ' বনাবৰ কাৰণে কোনো ধৰণৰ ফেঞ্চি ইকুইপমেণ্ট নালাগে। হয়, আপোনাৰ যোনটো মোবাইল আছে, স্মাৰ্টফোনৰ দ্বাৰা আপুনি নিজৰ মাৰ্কেটিং মেছেজটো ভিডিঅ' ফৰ্মেটত আমি নিজৰ অডিয়েঞ্চৰ আগত লৈ যাব পাৰিম। নিজৰ প্ৰব্লেম ডিজায়াৰ কি আমি প্ৰব্লেম ছল্ভ কৰিছোঁ সেই কথা ক'ব পাৰিম আৰু বেছিছে বেছি ভালদৰে কমিউনিকেট কৰিব পাৰিম, যাৰ দ্বাৰা কোৱালিটি লিড জেনেৰেশ্যন কৰিব পাৰিম আৰু সেইটো কম টকাত। নেক্সট হৈ গ'ল ইম্পৰ্টেণ্ট টপিকটো হ'ল লেণ্ডিং পেজ। হয়, লেণ্ডিং পেজ মানে হৈছে ক্লিক কৰি পেলাই কোনটো পেজত গৈছে সেইটোক কয় লেণ্ডিং পেজ। লেণ্ডিং পেজটো হাই কনভাৰ্টিং এটা লেণ্ডিং পেজ থকাটো বহুত ইম্পৰ্টেণ্ট হয় যদি আপুনি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে, কোৱালিটি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে। এতিয়া হাই কনভাৰ্টিং লেণ্ডিং পেজ মানে হৈছে তাৰ যোনটো ফৰ্মেট আছে তাৰ কপি ৰাইটিংটো ভাল হ'ব লাগিব। লিড মেগনেট কি দিছোঁ যাৰ দ্বাৰা আমি লিড জেনেৰেশ্যন কৰিব বিচাৰোঁ, আমাৰ হেডলাইনটো কেনেকুৱা আছে, হেডলাইনটোত আমাৰ বেনিফিটটো ড্ৰিভেন হৈছেনে নাই, চাব হেডলাইনত আমি কি কৰোঁ সেই কথাটো গম পাইছে নাই, ক্লিয়াৰ কল টু একশ্যন আছে নে নাই, ক্লিয়াৰ কল টু একশ্যন থাকিব লাগিব। আৰু ট্ৰাষ্ট বিল্ড কৰিবৰ কাৰণে আমাৰ টেষ্টিমনিয়েল আছেনে নাই, নহবা আপোনাৰ টেষ্টিমনিয়েল, নহবা আপোনাৰ যোনটো অথৰিটি আছে, আমি কাৰ লগত কাম কৰিছোঁ, কেনেকৈ আমি কি ব্ৰেণ্ডৰ লগত কাম কৰিছোঁ, টেষ্টিমনিয়েল, সেইবোৰে ট্ৰাষ্ট বিল্ড কৰে। আৰু লগতে হৈ গ'ল আমাৰ যোনবোৰ আমি এইকেইটা কৰিবৰ কাৰণে আমি কি ষ্টেপ ল'ব লাগিব, অৰ্থাৎ কল টু একশ্যনটো ক্লিয়াৰ হ'ব লাগিব। গতিকে এইকেইটা কৰি পেলাই আমি এটা হাই কনভাৰ্টিং লেণ্ডিং পেজ ক্ৰিয়েট কৰিব লাগিব, যাৰ দ্বাৰা আমাৰ বেছিছে বেছি লিড জেনেৰেশ্যন কৰিব পাৰোঁ। গতিকে এই তিনিটা টপিকেই আছিলে মেছেজিং, নেক্সট আমি ভিডিঅ' ইউজ কৰিব লাগিব, নেক্সট হৈ গ'ল লেণ্ডিং পেজটো হাই কনভাৰ্টিং হ'ব লাগিব। আমি কোনো ফেঞ্চি লেণ্ডিং পেজ বনাই থ'লে নহ'ব, দেখাত ধুনীয়া লেণ্ডিং পেজে কাম নকৰে, তাৰ মাৰ্কেটিং মেছেজটো ক্লিয়াৰ হ'ব লাগিব, তেতিয়াহে এটা হাই কনভাৰ্টিং লেণ্ডিং পেজ বনাব পাৰিব আৰু বেছিছে বেছি লিড জেনেৰেশ্যন কৰিব পাৰিব। আৰু যদি আপুনি বিজনেছত আজিৰ ডেটত বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে ডিজিটেল মাৰ্কেটিঙৰ ইউজ কৰাটো কম্পালচৰি হৈ গৈছে। অনলাইন প্ৰেজেঞ্চ আৰু ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা যিকোনো এটা বিজনেছ আমি গ্ৰ' কৰিব পাৰোঁ, বেছিছে বেছি লিড জেনেৰেশ্যন কৰিব পাৰোঁ, বেছিছে বেছি চেল ইনক্ৰিজ কৰিব পাৰোঁ। যদি আপুনি ইণ্টাৰেষ্টেড হয় তেতিয়া আপুনি মোৰ লগত এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰিব পাৰে 9854683830 কল কৰি পেলাই, নহবা হোৱাটছআপ কৰি পেলাই তলত দিয়া বাটনটো ক্লিক কৰি এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰক আৰু আমি বহি পেলাই একেলগে ডিছকাছ কৰিম কেনেদৰে আমাৰ প্লেনটো বনাম, আপোনাৰ বিজনেছটো কেনেকৈ গ্ৰ' কৰিম, আমি ডিছকাছ কৰি পেলাই এটা ফ্ৰী কনচালটেশ্যন ডেলিভাৰ কৰিম। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।